বাপরে আকাশখন ইমান ধুনীয়া হৈছে কালাৰ। আহক মই আজি আপোনালোকক লৈ যাম বেকি নৈৰ পাৰৰ মেজি নামৰ সেই সুন্দৰ ধাবাখনলৈ। ৱাও, বেকি নৈৰ পাৰতেই এই ধাবাখন মেজি ধাবা। আৰু চাওকচোন, একেবাৰে পাৰতেই সুন্দৰকৈ সজাই তুলিছে ধাবাখন, আৰু এই জুপুৰিবোৰ দেখিছেনে? সঁচাকৈয়ে খুব ভাল লগা পৰিৱেশটো, সঁচাকৈ আমাৰ খুবেই ভাল লাগিল পৰিৱেশটো। আচলতে নৈ বুলি ক'লে সকলোৰে ভাল লাগে, নহয় জানো? তাতে আকৌ নৈৰ কাষতে এখন ধাবা, তাতে আপুনি এসাঁজ খাবও পাৰিব। গতিকে তার ভাল লগা সময়খিনির কথা হয়তো কই শেষ করব নোৱাৰিম। খুব ভাল লাগিল তাত পরিবেশটুত। হরভোগৰ মহাপ্রভু গৰখীয়া গোখাই থানৰ পৰা অকমান আগুৱাই গলে এই ধাবাখন আপোনালোকে পাই যাব।